হে এভৰিৱান, আজি মই শিক্ষাৰ্থীসকলৰ বাবে লাভদায়ক 5টা এডুকেশ্যনেল এপৰ বিষয়ে ক'ম, যিয়ে শিক্ষাৰ্থীসকলৰ সমস্যাসমূহ সমাধান কৰাত কিছু পৰিমাণে হ'লেও সহায় কৰিব। গতিকে সময় অপচয় নকৰাকৈ বলক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। প্ৰথমটো এপছৰ নাম হ'ল এলাৰ্মি, যাৰ সহায়ত আপুনি এলাৰ্ম ছেট কৰিব পাৰে। কিন্তু ইয়াক স্নুজ কৰিবলৈ আপুনি কিছুমান টাস্ক কমপ্লিট কৰিব লাগিব, তেতিয়াহে এলাৰ্মটো স্নুজ হ'ব বা বন্ধ হ'ব। যদি আপোনাৰো ৰাতিপুৱা শুই উঠাত অসুবিধা হয় আৰু আপুনি আপোনাৰ মোবাইলত থকা সাধাৰণ এলাৰ্ম এপটো বাৰে বাৰে স্নুজ কৰি দিয়ে, তেতিয়াহ'লে এই এপ ইনষ্টল কৰি লওক। দ্বিতীয়তে থকা এপছটোৰ নাম হ'ল ব্ৰেইনলি আৰু ফটোমেপ, যাৰ সহায়ত আপুনি যিকোনো ধৰণৰ সমস্যাৰ স্কেন কৰি উত্তৰ বিচাৰিব পাৰে। তৃতীয়তে থকা এপটোৰ নাম হ'ল ইনচৰ্ট, ইয়াৰ জৰিয়তে আপুনি 60 ৱৰ্ডৰ ভিতৰত যিকোনো নিউজৰ চামাৰি পঢ়িব পাৰে। আৰু চতুৰ্থতে থকা এপটোৰ নাম হ'ল কোৱৰা, যাৰ সহায়ত আপুনি আপোনাৰ বিভিন্ন ধৰণৰ প্ৰশ্ন উত্তৰ বিশেষজ্ঞ ব্যক্তিসকলৰ দ্বাৰা লাভ কৰিব পাৰে, হিন্দী বা ইংলিছত। আৰু পঞ্চমতে থকা এপছটোৰ নাম হ'ল ডুৱলিংগ, যদি আপুনি ইংলিছ শিকিব বিচাৰে বা ইংলিছ ইম্প্ৰুভ কৰিব বিচাৰে তেনেহ'লে এই এপটো ডাউনলোড কৰি লওক। ধন্যবাদ।